नमस्कार बंधु सकल मैं हातिम आपनालोक नतुन खेतिर भिडिओ एखन दिबले गई आसो। तो बंधु सकल आज मैं आपनालोक दिबले गई आसो भेंडी खेतिर भिडिओ। एई खेतिर पर जथेष्ट परिमाणे आमी टका उपार्जन करिब पारो। कृषिजीवी हिसाबे मैं आपनालोक कइसो आपनालोके जिमान पारे भेंडी खेतिर उपर तलब मनोयोग हक। ए भेंडी खेती आपनालोके जदि करिब पारे एक बिघा माटि कि आपन बेलेके जदि करिसे हि जिमानखिनि टका बिक्री करिब तीन चार बिघा माटि আপনালকে এক বিঘা মাটি ভেন্ডি খেতি করি তাতক বেশি টাকা উপার্জন করব পাৰিব। তো মই প্ৰথমতে আপোনালোকক কৈছো এই খেতি কেনে কৰি কৰিব লাগে, এই খেতি লাভালাভ কি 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 হার দিব লাগে, কি কি হার দিলে এই খেতি দুগুণ ফসল উৎপাদন হয়, এই খেতিৰ পৰা আমি কিমান টাকা উপার্জন কৰিব পাৰিম এক বিঘা মাটিৰ পৰা। মই সবিশেষ কবলৈ গৈ আছো। এই খেতি কৰিবৰ আগমুহূৰ্তত আপোনালোকে ধুনীয়াকৈ ট্ৰেক্টৰে হওক গৰু হালেৰে হওক ধুনীয়াকৈ চাষ কৰিব লাগিব। মাটিখন ধুনীয়াকৈ চাষ কৰি ময়াই ধূলিময় কৰি ভেন্ডির গুটিবিলাক আনিব লাগিব। যদিও ভেন্ডির গুটিবিলাকৰ দাম কিন্তু অলপ বজাৰলৈ বেছি, 5000 আছে, 7000 আছে, 8000 টকা কিলো গুটি আছে। আপোনালোকক মই দুই ধৰণৰ ভেন্ডির নাম কৈ দিম। আপোনালোকে পাৰিলে ৰাধিকা ভেন্ডিটো কৰিব, ইলোৰা আছে, আপোনালোকে ইলোৰাতকৈ ৰাধিকা ভেন্ডি কৰিবৰ কাৰণে বেছি আগ্ৰহী হ'ব। যোৱা বছৰ মই নিজে কৰিছিলোঁ ইলোৰা যিটো ভেন্ডি আছে, সেই ইলোৰা ভেন্ডিখন কৰি মই মাধমাৰ খাইছোঁ। গছত কিন্তু এনেকুৱা ধৰণৰ প্ৰডাকশ্যন নহয়। মই ৰাধিকা ভেন্দি অলৰেডি 25 কৃষক বন্ধুক মই কৰিবলৈ আগ্ৰহী জগাই দিছোঁ। এখেত মোৰ কথা শুনি কিন্তু এখেতে এই ৰাধিকা ভেন্দিৰ খেতি কৰিছে। ৰাধিকা ভেন্দিৰ গুটি আনি এখেতে খেতিত লগাইছে। চাওক কি ৱাও কি ধৰণৰ চেহেৰা, চাওক ইমান চেহেৰা দিছে গছে। এই খেতিত যেতিয়া আপোনালোকে হাল মাৰিব, হাল মৰাৰ ঠিক আগমুহূৰ্তত আপোনালোকে বিঘাই প্ৰতি একৰ পৰা দুই ঘাৰি গোবৰ যিমান পাৰে আপোনালোকে সিঁচিব। সিঁচি বিঘাই প্ৰতি আপোনালোকে পটাছ, ছুপাৰ ফচফেট, ইউৰিয়া, জে পি এইবিলাক সাৰ আপোনালোকৰ ইচ্ছামতে 15-20 ইয়াৰ মাজতে আপোনালোকে ৰাখি সিঁচিব। কেৱল পটাছ সাৰটো অলপ কমকৈ দিব, পটাছে কিন্তু অলপ ক্ষতি কৰাৰ সম্ভাৱনা থাকি বেছিকৈ দিলে। ইউৰিয়া সাৰ বিঘাই প্ৰতি আপোনালোকে পাৰিলে 25 কিলো দিব, জে পি আপোনালোকে পাৰিলে এইট ইয়াত ভেন্দি খেতিত কিন্তু আপোনালোকে যিটো পৰজ ডি এ পি বুলি কয় কলা ৰঙৰ সেইটো আপোনালোকে 20 কিলো খটাব পাৰে লগোৱাৰ আগমুহূৰ্তত। খটাই তাৰপিছত ধূলিময় কৰি গছখিনি লগাবৰ কাৰণে প্ৰস্তুতি ল'ব। এটা কথা হ'ল গছখিনি আপোনালোকে কেনেকৈ লগাব মই দেখুৱাই দিছোঁ। গছৰ পৰা গছৰ দূৰত্ব 1 ফুট, শাৰীৰ পৰা শাৰীৰ দূৰত্ব 1.5 ফুট, এনেকৈ ৰাখি আপোনালোকে গছ গুটিবিলাক লগাব। লগোৱাৰ 25-27 দিন পিছৰ পৰাই বা 1 মাহ পিছৰ পৰাই গছত সৰু সৰু ভেন্দিৰ কলিবিলাক আহিবলৈ আৰম্ভ কৰিব। সেই কলিবিলাক চোৱাৰ লগে লগে আপোনালোকৰ মনটো জাগি উঠিব যে আমাৰ টকাখিনি হাতত আহিবৰ কাৰণে প্ৰস্তুতি লৈছে। তো বন্ধুসকল এনেকুৱা খেতি কৰক, এনেকুৱা খেতি কৰি আপোনালোকে টকা উপাৰ্জন কৰক মই সেয়া আশা কৰোঁ। এদিন পিছে পিছিয়ে আপুনি উঠাব পাৰিব। আৰু আপোনালোকে যদি ইচ্ছা কৰে যে আজি উঠাইছোঁ কালিও উঠাম এনেকৈ আপোনালোকে ভেন্দি উঠাইখিনি বজাৰলৈ বিক্ৰী কৰিব পাৰিব। ডেইলি উঠাব পাৰে ভেন্দিত কিন্তু চাহিদা অলপ বেছি, দামো অলপ বেছি। বেলেগে যদি এদিন পিছে পিছিয়ে যিটো ভেন্দি উঠাই লৈ বজাৰলৈ লৈ গৈ যায় সেই ভেন্দিতকৈ আপোনালোকে যেতিয়া এদিন ডেইলি ৰাতিপুৱাকৈ উঠাই লৈ যাব সেইটো কিন্তু মিনিমাম 5-7 টকাকৈ কিলোত আপোনালোকে বেছি পাব। তো বন্ধুসকল খেতিখন চাই আপোনালোকৰ কেনে লাগিছে মোক জনাবলৈ নাপাহৰিব। তো আপোনালোকে যদি মোৰ চেনেলৰ নতুন হৈ আছে তেনেহ'লে মোৰ চেনেলখন প্ৰথমতে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনখন আপোনালোকে অন কৰি দিব। এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। কেৱল আপোনালোকে যে ইউটিউবত পাব ভিডিঅ'খিনি সেয়াও নহয়, ফেচবুক পেজত গ'লেও আপোনালোকে এই ধৰণৰ ভিডিঅ' পাই থাকিব। কেৱল আপোনালোকে মোৰ লগত থাকক, সহায় সহযোগিতা আগবঢ়াওক তাৰ কামনা কৰোঁ। তো বন্ধুসকল মই আৰু বিশেষ দীঘলীয়া নকৰোঁ, মই আপোনালোকলৈ পিছলৈ আপোনালোকৰ লগত আকৌ পুনৰাই লগ হ'ব। আজিৰ কাৰণে আপোনালোকৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ।